পংকি মাইনা ইউটিউব চ্যানেলত পুনৰবাৰ স্বাগতম জনাইছো আৰু আজি মৰিগাঁও গছবাৰী ৰাস পাতিছে আৰু সেইবাবে মই ঘৰলৈ আহিছো আৰু এতিয়া মোৰ ভণ্টিক উলিয়াই দিছো আমি সকলোৱে লগ লাগি কেনেকুৱা লাগিছে জনাবচোন দেই তাৰপিছত এয়া নখ লগাই আছে আৰু তাই মানে নখকেইটা চুটি সেইটো কাৰণে নখকেইটা লগাই লৈছে অকণমান ভাল দেখিবৰ কাৰণে তাৰপৰা এতিয়া গোটেই ৰেডি হৈ গ'ল তাৰপিছত ফটো চটো উঠিবলৈ লাগিবই আৰু এয়া ভিডিঅ' এটাও বনাই দিছে তাৰপিছতে এয়া গোটেই মই মানুহজনীক দেখাই দিছোঁ এতিয়া আমি গৈ পেলাই ৰাসস্থলীত উপস্থিত হ'লোঁ আৰু ৰাসো অলপ দেখাম আপোনালোকে চাই থাকিব Thank you.
গোটেই ৰাসখন দেখাবৰ কাৰণে চেষ্টা কৰিলোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে সকলোকে চাব বুলি আশা কৰিলোঁ। এতিয়া অপুৰ মৰি গ'ল আৰু ৰাসো শেষ হ'ল আৰু আমি সকলো ঘৰলৈ আহিছোঁ। ইমান ঠাণ্ডা পৰিছে আজি, তাৰপিছতে আমাৰ কেইজনী ভাগৰি আহিছে নাছিল। প্ৰথম আমিৰে ঘৰ পালোহি আৰু সকলোৰে ভিডিঅ'টো কেনেকুৱা পালে ক'ব। আৰু গোটেইজনীক লৈ পেলাই গুচি আহিলোঁ বাৰু, অপু মৰি গ'ল যেতিয়া আমি লৈ গুচি আহিলোঁ। যদি আজি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট চাই চাবস্ক্ৰাইব কৰি দিব। বাই বাই।